মহানগর আরক্ষীর জালত মোস্ট ওয়ান্টেড কার লিফটার। প্রথমে এগ্রিমেন্ট, তার পাছত বৃহৎ ঠগন। আরক্ষীর মারাথন অভিযানত জালত পড়িল বৃহৎ চক্র। কোভিডকালীন সময়ত সকলে ভুগিছিল বিভিন্ন সমস্যা, কিন্তু গুৱাহাটী মহানগৰৰ পৰা লকডাউনৰ সময়তে এছাম দুষ্ট চক্ৰই চলাইছিল ভয়ংকৰ জাল। লকডাউনৰ সুযোগ লৈ ৰাইজক প্ৰবঞ্চনাৰ জালেৰে গাড়ী চুৰ কৰে এই চক্ৰটোৱে। ক'ত নিছিলে গাড়ীবোৰ চুৰ কৰি? ক'ত পঠাইছিলে গাড়ী? ক'ত পঠাইছিলে? তেতিয়া সময় লকডাউনৰ, সকলো প্ৰতিষ্ঠান বন্ধ, বন্ধ ব্যৱসায়িক গাড়ী তথা কেব সেৱাও। কিন্তু অ'লা উবেৰ চালকৰ মন্দাৱস্থাৰ সুযোগ লৈ এই গাড়ী চুৰি চক্ৰটোৱে গাড়ী ক্ৰয় কৰি গ্ৰাহকক দিলে ৰাম ঠগন। এতিয়া আহোঁ মূল কথালৈ। লকডাউনৰ পাছত এটা বৃহৎ চক্ৰই বাহৰ পাতিছিল মহানগৰত। প্ৰথমে মিছা প্ৰলোভন, মিছা প্ৰলোভনেৰে গ্ৰাহকৰ পৰা ক্ৰয় কৰে গাড়ী, ফাইনেন্সৰ টকা দিয়াৰ চুক্তিৰে এগ্ৰিমেণ্ট কৰি পাছত ধন নিদিয়াকৈ পলায়ন, চুৰি কৰা গাড়ী বিক্ৰী কৰে নাগালেণ্ড অৰুণাচলত। তেখেতসকলে মানে কি কয়, এগ্ৰিমেণ্ট কৰি লয়, গাড়ীখন কোৰ্টৰ পৰা ডাইৰেক্ট কোৰ্টত যায়, তেখেতৰ মানে পূৰা ডকুমেণ্টছ দিয়ে, ডকুমেণ্টছ দি কিনে গাড়ীখন লয়। লৈ পেলাই প্ৰথমতে ই এম আইবিলাক দি থাকে, লাষ্টৰ পিনে দিয়া নাই আমাৰ নিদিয়া। প্ৰথমতে ধৰি লওক আৰাম হৈতে যিবিলাক লৈছে চাৰি পাঁচটামানলৈ দি আছে ই এম আই, যেতিয়া নেকি তেখেতৰ কটা ফিলা হ'ল চাগে, সেনেকুৱা হ'ল। গাড়ী নিছিলে দিব্যজ্যোতি বৰা বুলি ল'ৰাজনে, দিব্যজ্যোতি বৰা, আৰাম হৈতে ই এম আই দি থাকে, ধুনীয়াকৈ দি থাকে, টাইমতে দি থাকে, কিন্তু তাৰ পাছত ই এম আই বিলাক দিয়া নাই, সেইটোৱেতো মেইন কথা। ইফালে গাড়ী বিচাৰি দিছপুৰ পাণবজাৰ গীতানগৰ থানাত ৰুজু হৈছিল বহুকেইজন ব্যক্তিৰ গোচৰ। গোচৰৰ আধাৰত মহানগৰৰ বিভিন্ন স্থানত আৰক্ষীৰ অভিযান। দেওবাৰে গীতানগৰ আৰক্ষীৰ মাৰাথন অভিযান, চেণ্ট্ৰেল এছ অ' জি আৰু গীতানগৰ আৰক্ষীৰ যুটীয়া অভিযানত আটক পাঁচজন গাড়ী চোৰ। এতিয়া দেৱজিৎ বৰা ল'ৰাজন কি কৰিলে, সি মানে উবেৰবিলাকক ড্ৰাইভাৰবিলাক বহি থাকে, সি খবৰ লৈ থাকে, দাদা কি ভাড়া চাড়া কেনেকুৱা, এলে আমি এনেকৈ উপায় নাই, কিবাকৈ চলি আছোঁ, এতিয়া ই এম আই মাৰিব নোৱাৰোঁ, একো কৰিব পৰা নাই। তেতিয়া সি ক'লে যে গাড়ীখন হেৰি দিব, কণ্টেক্টত দিব নেকি। সি মোটামুটি গুৱাহাটীৰ পৰা 25-30 গাড়ী চুৰ কৰিছে। এনেকৈ চুৰ কৰে নেকি, মানে ধৰণটো মানে কি, সি মানে কি, যদি আমি উবেৰ চলাই থাকোঁ তেতিয়া সি কৰে লাহেকৈ আহিব, আহি পেলাই দাদা হেৰি ভাড়া চাড়া কেনেকুৱা, তেতিয়া আমি কওঁ যে এই ভাল নহয় এনেকৈ তেনেকৈ, একদম ই এম আই মাৰিব পৰা নাই, বৰ সমস্যাত পৰিছোঁ, ঠিক আছে আপুনি গাড়ীখন কণ্টেক্টত দিব নেকি। মই বোলো আপোনাৰ ঘৰ ক'ত, কি ক'লে এনেকৈ তাৰ হাইকা চাইকা দেখিলে। তেতিয়া মই বোলো মোৰ লগৰ তেতিয়া মই সুধিলোঁ যে গাড়ীখন মোক আমাক কণ্টেক্টতে দিম, তেতিয়া দেৱজিৎ বৰাক আনিলে। অনাৰ পিছত দেৱজিৎ বৰাক ক'লোঁ যে মই গাড়ীখন কণ্টেক্টত দিম হয় সঁচা কথা, কিন্তু কিছুমান চৰ্ত থাকিব, চৰ্তকেইটা যদি আপুনি মানি লয় তেতিয়া গাড়ীখন দিম। তেতিয়া কৈছে মই যি চৰ্ততে মই তাকে মানি ল'ম। তেতিয়া মই কোৰ্টত এখন হেৰি কৰি লটাৰী কৰি তাক গাড়ীখন দি দিলোঁ, মানে ই এম আই মাৰাৰ কাৰণে। সেই তিনিমাহ না চাৰিমাহ ধৰি আজি ই এম আই মাৰা নাই, মই চাৰি চাৰিমাহমান হ'ল কেছটো দিয়াৰ কাৰণে। সাৱধান হোৱাৰ সময় এতিয়া। ইয়াৰ পূৰ্বেও গীতানগৰ আৰক্ষীয়ে আটক কৰিছিল বহুজনক। মোষ্ট ৱান্টেড চক্ৰটোক আটক কৰাৰ পাছত অব্যাহত ৰাখিছে মাৰাথন জেৰা। ভিডিঅ' জাৰ্নেলিষ্ট আজাহাৰৰ সহযোগত ববিতা গগৈৰ ৰিপৰ্ট, প্ৰাগ নিউজ।